ফাইনালি সেইটোহে হ'লগৈ ন? হয় দে, এতিয়াও ছাৰলৈ ফোন এটা কৰি চাব লাগিছিল নেকি? নোৱাৰি অ, ছাৰ একদম এক কথাৰ মানুহ। কি মাই কিয়? এ তুমি যে আজি কেকেটাক ফকটীয়া বুলি ক'লা, তুমিয়ে দেখোন আলমাৰিত। এ মইহে ফকটীয়া বুলি কৈছ? আপোনাৰ কণ্ডিশ্যনটো বুজিছোঁ বাৰু, কিবাকে মোক খাতিৰত এডজাষ্ট নহ'বনে? এডজাষ্টটো হ'বলৈ তেনেকৈ এডজাষ্ট হোৱা বস্তু। মই ফোন কৰিলে তোমাৰ কথা পাতিবা টাইম নাইনে? ইমান ব্যস্ত তুমি। এদিন ক'লা ইমাৰ্জেঞ্চিত আছোঁ, এদিন আইচুত, এতিয়া আকৌ ক'লা পেচেণ্টৰ লগত ভেণ্টিলেশ্যনত আছা। আমাৰ সংসাৰখন যে কেলধুপ কেলধুপকৈ আছে, আমাৰখনত কোনে ভেণ্টিলেশ্যনত সোমাব? অ হয় নেকি? দিয়া তুমি মানৱ সেৱা কৰিয়ে থাকা, ৰাখ। এই গিৰিয়েক নামৰ মানৱজন যে জহন্নামে গ'ল, এই ঘৈণীয়েক নামৰ নাৰ্জনী বুজি নাপালে। ৰাতি শুবাৰ সময়ত ফোন কৰিম, ডেলিভাৰী কেছত আছে, যা তই বেলেগত ডেলিভাৰীয়ে কৰি থা। ঐ কমল, মোৰ কটা চিঙালে ভয় লাগে অ। মই আপোনাক কোৱা নাই নহয়। অ ছাৰ, আপোনাৰ চকু গাঁতত সোমাই গ'ল? ইচ্ছা কৰি সোমোৱাইহে থৈছোঁ। শুন হে, তই মোক এটা সহায় কৰিব লাগিব। কি? আলনাডাল মোৰ ঘূৰাই দে। হে, পইচা দিম, পইচা দিম তোক। আল্লাহ কিনা বুলি হাস্তা আনা ফটো মাৰি মই পঠাই দিছোঁ, আৰু তাৰ আগত মই লাজ নাপাম। কি মানুহে এবাৰ বেচিব এবাৰ কিনিব। হে অ কমল, অ ক'ত গ'ল মাতিবিনে? হিতামাতা, তোক খেদিহে পঠিয়াইছিলো, তই আকৌ আহি পালি যা। ৰামায়ণত সীতাই ৰাৱণক কিমান মৰম কৰিছিল, আৰু কলি যুগৰ সীতাই ৰাৱণক গতিয়াই উলিয়াই দিছে। অ পাগল, তই কোনখন শাস্ত্ৰত পালি হয় সীতাই ৰাৱণক মৰম কৰা? মহাভাৰতত। কি? অ এইটোৱে গোটেইখন উলট পালট কৰি পেলালে দেখোন। বহনডাল কলৈ গ'ল? হ বহনডাল কলৈ গ'ল? নহয় নেকি, আকৌ এটা নতুন টেনচন। ঐ ঐ ঐ ৰচোন, আমাৰ গিলাচ ঘূৰাই দিবি। কি কৈছ কিন্তু মই শুনা নাই। বিছনা ঘূৰাই দিব। লৈ যাব পইচা দি। এ হ'ব, দুহেজাৰ টকাহে লাগিব। চাৰি হাজাৰ? মই আপোনাক বিছনাখন দুহেজাৰ টকাত বেচিছো, আপোনাৰ পৰা মই কিনিম, এহেজাৰহে দিব লাগে। অৰি, সেই আগৰ ঘূণে ধৰা ৰেলিং নাই, সেই স্থান এতিয়া শাল কাঠে ল'লে, শাল কাঠৰ দলং বনাই। আমি ৱেইট থকা মানুহ, আমি বিছনাত লগাম। আপুনি জানে কালি ৰাতিটো মোৰ টোপনি নাই, আমি ৰাতি কেতিয়া পোৱাল গমেই নাপাওঁ। ঠিকেই, ভালুকটোৱে কাণে কাণে ঠিকেই কৈছিল যে বিপদৰ বন্ধুহে আচল বন্ধু। দোকানীজনেও কাণে কাণে মোক ঠিকেই কৈছিল, টেঙা আম বজাৰত এবাৰহে বিক্ৰী হয়। কি চাই থাকে এনেকে, লাজ লাগে। সপোন কোনে নেদেখে কওক, এটা সপোনৰ প্ৰম খেদি খেদি গৈ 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 আপুনি আজি কোনটো মোকাম হাসিল কৰিলে জানে? কোনটো? অসমৰ লাণ্ডাচা ফেমিলিৰ ভিতৰত নাম্বাৰ ওৱান। সান্তনাহে দিছো দেই, বেয়া নাপাব। ৰাকেশো, মোৰ এই মূৰটো এনেই জ্বলি আছে, তই তাত আকৌ ঘিউ নেঢালিবি। পানী ঢালিম বৌদিও, আপোনালোকৰ অন্তৰত জ্বলি থকা জুইকুৰা আজি নুমুৱাম বুলি আহিছোঁ। আপুনি জানে এই কেকেটা মানুহটো হ'ল ফটুৱা, নহয় মানে মানুহটো ভাল, আইডিয়াবোৰ ফটুৱা,
সেই মানুহটো আইডিয়া মতে আপুনি জনা শুনা মানুহগৰাকী কিয় চলিছে? চা, তই অলপ আগতে কলি যে সপোন কোনে নেদেখে, সেই ময়ো সপোন দেখিছিলো যে এদিন মই মিনিষ্টাৰ কলনীত থাকিম, কিন্তু এনেকুৱা যে হব কোনে জানে। হব, লাইফটো ৰিষ্টাৰ্ট কৰি দিয়ক। এই চা, মৰিবলৈ এতিয়া আৰু কেইটা দিন আছে, মই আকৌ লাইফটো ৰিষ্টাৰ্ট কৰোঁ? নহয়, আপুনি ভাবি লওক, আপোনালোকৰ ফেমিলিটো বৈৰাগী ফেমিলি, আপোনালোক মাটিতে খায়, মাটিতে শুৱে, মাটিতে বহে, তেতিয়াতো টেনচনেই নাই। এই তই মোক এই বৈৰাগী ডেফিনেশ্যন দিব নালাগে, তই যাচোন যা, মোৰটো নেখাবি যা। হ'ব, আপোনালোকৰ ফেমিলিটোৰ ওপৰত এখন চিনেমা হয়, কিন্তু অসমৰ মানুহে ভাল পাব নিজৰ বুলি ভাবি চাবচোন, অকণমান জাষ্ট কান্দি কান্দি বাইট এটা দিব লাগে, ৰাতি ৰাতি আহোঁ। এই পাগলটোৱে বাৰু মোক সান্তনা দিলে নে ইনচাল্ট কৰি থৈ গ'ল? নাই, তই ঠিক কৰাৰ পাছত মই পইচাটো দিব লাগিব নে মই নি ঠিক কৰাই আনো? কি কৈছা মই বুজা নাই। মানে তোৰ যে ফ্ৰিজটোৰ কাৰেণ্টটো এৰি এৰি দিয়ে, তই নি ফ্ৰিজটো ভাল কৰিলি, মই তোক পইচাটো দি দিলোঁ, সেইটো কৰোঁ নে ময়ে তোৰ ঘৰৰ পৰা ফ্ৰিজটো লৈ আনি ভাল কৰি? অ' মই মেকানিক্স মাতি দিলোঁ নহয় ঘৰত। কিয় ঘৰলৈ মাতিলি? মেকানিকবিলাকে সব অৰ্ণামেণ্টছ ঘৰলৈ লৈ নানেতো, কেনেকৈ ঠিক কৰিব? আই শুন, ফ্ৰিজটো মই লৈ যাওঁ, নি মোৰ চিনাকি মেকানিক আছে, দি দিম, সি ভাল কৰি দিব। মই মেকানিক্সৰ দোকানত মাল নিনো ভাই, কাৰণ ইহঁতে এই ভাল ভাল দামী পাৰ্টছবিলাক খুলি ৰাখে, সেইকাৰণে মোৰ বন্ধু এটা মেকানিক্স আছে, তাক মাতি দিছোঁ ঘৰত। বৰ গৰম পৰিছে অ', ফ্ৰিজৰ পানী অকণো খাবলৈ পোৱা নাই, ফ্ৰিজটো নহ'লে মোক দি দিওঁ বসু। মোৰো ঠাণ্ডা পানী খাই খাই হেবিট হৈ গ'ল না ভাই। হ'লা, মই ভুল কৰিলোঁ অ', মই গোটেই পইচা সমুদায় ঘূৰাই দিম, সেইটো বেয়া ফ্ৰিজ হ'লেও মোক দি দিওঁ বসু। এই বড়ো ভাষাত কথা এটা আছে, বেছি চালাকি গলাই ফাঁচি। এইটো দেখোন তই অসমীয়াতহে ক'লি, বড়ো ভাষাত ক'লে তই বুজি পালি হয়, অলপ চাই দি ভাই। বাদ দে বাদ দে বাদ দে বাদ দে বাদ দে, ধন সম্পত্তি টকা পইচা এইবোৰ কোনেও লগত নিনিয়ে খাটনিয়াৰ, ধৈৰ্য ধৈৰ্য, দেহা ভালে ৰাখ, চব হ'ব এদিন। অ' ছাৰ, গুড মৰ্ণিং। দে দে, কি দিম? এই একো নালাগে। আপুনিহে কৈছে দে দে বুলি। এই গুড মৰ্ণিং দে। আৰে দিলোৱে দেখোন গুড মৰ্ণিং। তাকেতো কৈছো গুড মৰ্ণিং দে। আৰে দিয়া বস্তুটো আকৌ কেনেকে দিম? ঐ তই কথা এটাও বুজি নাপাই না কিয়া, মাথা চাথা গৰম কৰি দেই। আৰে মই তেখেতৰ মাথা গৰম কৰিলো নে তেখেতে মোৰ মাথা গৰম কৰিলে? জীৱনটো বৰ লুটি ঘটি হৈ আছে দে, কোনোবা অকৰা অজলা ল'ৰা এটাক ক'লা মাছেদি ভাত আদি খুৱাই দান দিলে কিবা ভালেই হয় নেকি? এনেকে যদি নতুন বছৰটো আগে আগে কিবা দুখ আছে গ'লেও যাওক আৰু, নাই এইবিলাক অন্ধবিশ্বাস, আকৌ এটা ফোন কৰোঁ, যদি নহয় সি কিয় হ'ব বুলি ইমানকে গেৰেণ্টি দিছিল? এই ডাঙৰ মানুহবোৰে সৰু মানুহৰ আবেগ বুজি নাপায়। ই সঁচাকে মুখেৰে মাতিব নোৱাৰে নে এক্টিংহে কৰিছে? যি এজন পাইছিলোঁ সেইজনো আকৌ ভাত নোখোৱাহে ওলাল, বুজিলোঁ আৰু বছৰটো এনেকৈ লটি ঘটিকৈ যাব আৰু।
हाँ बाबा सुन रही हूँ। हाँ उसके लिए तो लड़का ढूंढना पड़ेगा ना। हाँ हाँ अरे देख तो रही हूँ ना। क्या क्या? अरे मैं तो देख ही रही हूँ ना। अच्छा नहीं नहीं सारा गुण तो मिलना चाहिए ना। देखूंगी। हाँ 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 ठीक है ठीक है। क्या ऑफिस आ गए? मैं भी यही हूँ। बाय। डैड बरबार दुख लगी थे बहुत। बिछौना नाय बोले चौकी नाय बही बोले फीज नाय खाबोले फीज खाबो ठंडा पानी फैन नाय ऑफ करी थबोले गरमतो नलगाबनी किता बहुत बिला हेओ जाबोके बुली सब बसे बसे खतम कय दिले खाली दुटा बसे थाकी गोल एटा कामत नाहिसे एटा किदो काम बसे राखिसे कुनतु कामत नाहिसे कुनतु कामर वस्तु राखि थ मनिबो कामत नाय आउटा पुरा बसे म मोहन जेने तेओ जिंदा आसे तो जिंदा थाके की करबी ए ब्लैक जेन सब पिसत है गम पाइस आहो पृथ्वीत बहुत मानु देखिसु बसुदा किंतु आपुनार निसना अभद्र मानु देखा नाय मय ए अभद्र करलु मय तनेका दातनी कोटा आसिले कियो अरे तो मोबाइल तो ल जितु खांड करलि नाके थाकप पारे ना कि मानु गिरे खनेके किबाटा कथा आलोचना करि आसु केबेला कुन थाकिबले लाज ना पाय आपुनी अरे तोरा माय मय किबा तोर कोठा पाटा तु हुनि आसु न कि ओय कोठा पाटी थाका थे मय एंट्री मारसु मनु कि जानो आपुनी जे एखिनटा जुपुका मारी कोठा खुनि आसे आहिसे बोली सिग्नल एटा दिबो नवारे ओहो मय किबा ट्रैफिक ड्यूटी दि आसु तो सिग्नल दिबा ए बेसी कोठा कय अकमान आतर होक बरला बुरा इत्या खं करी कि लाभ ए सुमा सुमी करी थाकात मानु आइसिना गिसि इब्लाक साबा लागे ना अगली মানুহে যেন তেনেকে কয় এডালক দেখিবলৈ মন নাযায় এডালে অলপ বেছি বেছি কয় কিন্তু আজি কি হৈছে কি হৈছে আজি মোৰ জন্ম কাৰ কাৰণে হৈছে কাৰ কাৰণে আপোনাৰ কাৰণে তোর জন্ম মূর একো লেটি পেটি নাই মানে আপনা হেল্প করব কানে মু জন্ম ও তেনেকে অর্জুনক শ্রীকৃষ্ণ হেল্প করেছিল ও দলেকে যাই গাইড উঠাই উঠাই লৈ যায় রথত তগত বুলি কিবা এখন আহি আছে নহয় মু সিনেমা এখন আহি পাঁচ দিনে আউট কো বলে না পালো যে মু এখন আহি এতিয়া কই দি আজৰি মুঠতে আজি সাধুত কি কৈছে কি কৈছে সিংহটা নিগনিটো কি কৈছে ও এই হুই থকা সিংহটোৰ ওপৰত যে নিগনিটো উঠি গৈছিল সিংহই যে খঙত কৈছিল দে কচুটো সিজাই পেলাই উপায় তেতিয়া ভালকে গৈ দিব সেইটো বুঢ়া আৰু শিয়ালৰ সাধুটোত কৈছিল মই জানো তেতিয়া কিন্তু বুঢ়াটোৱে সিংহটোক কি কৈছে শিয়ালকহে কৈছিল নেকি বুঢ়াটোৱে কি কৈছে কি কৈছিল হাঁহদৈ বুলোতে ওলাল হাঁহডাল বেচেৰা নিগনি আজিহে পৰিল তই সাধু বিকৃত নকৰিবি সেইটো সৰব জানে কৈছিল মুঠতে সাধুতেতো কৈছিল সাধুতে কৈছিল অ কিয় শুনাই আছ মই কৈছো আপোনাক হেল্প কৰিবৰ কাৰণে মই জন্ম আপুনি মোৰ দোকানত হ'ব তাই জেগাই নাই মণিব কলো আহিব আরে এটা হবলৈকে জেগা নাই কত হব তাই মু যোনখন যেন টেবুল আছে যত মই ভাত খাম তাত আপুনি ধুনীয়াকে হব বেঞ্চ এখন পাই দিম আর মণিবই মই শুই দিম কত ওপৰত যে পাল্লাটো এনেকে যে খোলা মেলা কৰ যে মই যে শু মণিবই মই শুই দিম দুইটা অ ইফালে যদি বাগৰি তাই তোৰ পাকঘৰটো ভিতৰত পৰেগে এ কেপিনে কেহি এটা পাতিয়ে থম নহয় অ তাতে পানী অলপো দি থবি তাই ৰাতিপুৱা একে তাতে গাটো ধুই নামি আহিব এই তই কথা এনেকৈ দীঘল কৰিবি বুলি জনা হ'লে মই গলিয়াবলৈ কিবা চানা টানা লৈ আহিলোঁহেঁতেন ভঙনি পইচা আছে গলিয়াব
গলিয়াব পাৰি, কিন্তু ৰাতিপুৱা আকৌ বাহিৰ ফুৰোতে যে ট্ৰেফিক জাম লাগি যাব। মাথাটো অলপ ঠাণ্ডা হল না? আচ্ছা, তই বি এছ এফৰ লগত ফোনত কাৰ দৰা চাওয়া কথা কৈছিলি? বি এছ এফৰ খুৰাকৰ জীয়েক এজনীৰ কাৰণে দৰা চাব লাগে, ভাল ল'ৰা এটা চাব লাগিব। তোৰ চকুৰ আগত দৰা পৰাই নাই? আমাৰ এজন আছে, বিয়া পাতিব জানো। তাৰ বাদে কোনো পৰা নাই? নাই পৰা দেখোন। তোৰ চকুত মই পৰা নাই? মোক ছোৱালীৰ কাৰণে ল'ৰা চাবলৈ কৈছে, ছিনিয়ৰ চিটিজেন চাবলৈ কোৱা নাই বসুদা। তৰা মাই, ল'ৰা মানুহ বয়স নিবিচাৰে, ছোৱালীহে কুৰিতে বুঢ়ি। আমাৰ ল'ৰা মানুহটো 60 বছৰলৈকে বিয়া পাতিব পাৰে। মূৰৰ ওপৰত থকাখিনি চুলি, চকুৰ ওপৰত থকাখিনি কি? তই জান, এইবোৰ জানিব লাগে। আৰু চকুত যে এয়া আছে যে এয়া কি? নাকৰ তলত যে আছে গালত হোৱাবোৰ, দাড়ি, বুকু হাতত যে হয় সোধক চা। হ'ব, নেলাগে আৰু, প্ৰশ্ন আহিলেও এইখিনিলৈকেহে আহিব, তাতকে নাহে। গৰম দিন ভালকে অহা নাই আপোনাৰ ঘামুচি হলেই। আপোনাক খুলি আনো আইতা। মই তোমাৰ আইতা, কেকে চাওঁ, মাক হলে মোৰতো আইতাই হব। লৈ আহো। ঐ, তোমাৰ পৰা লৈছিলো? নাই, হলেও লৈ আহো। নো ৱে। নতুন ফেন লোৱাৰ কথা ক'লে নেকি? নাই, খবৰটো ল'বলৈ যাওঁ, খালি ৰিচেপশ্যনৰ দিনাখন মোক নিবলৈ নাপাহৰিব। কিহৰ ৰিচেপশ্যন? ইমান চাম মই বেলেগৰ বাচ্চাৰ ফটো, ইমান বাচ্চা হয়নে গোলাঘাটত? কুচ পানে পেলে কুচ খানা পাতাহে। এই খালি বেহৰবাৰী আউটপোষ্ট।